ৰেকৰ্ড হৈছে না নাই চ' ৱাটছ গ'ইং বেক টু মাই চেনেল টেক হেজ মানে কথাটো হ'ল কি এক্সাম চলি আছে যোনে এক্সাম আহিব গমেই পাইছে তো এটা সৰু চাই ভিডিঅ' বনাইছিলোঁ থাম্বনেইল চাই গমেই পাইছে চ' ভিডিঅ'টো চাই লওক মানে মোৰ কি এইটোত ষ্টাৰ্টিং কৰাই নহ'ল ষ্টাৰ্টিঙো কৰা নহ'ল এণ্ডিঙো কৰা নহ'ল চ' মই এনেকুৱা বহুত দিন পিছত এণ্ডিং আৰু ষ্টাৰ্টিং কৰি আছোঁ লেপটপ এতিয়া কাম কৰি আছে চ' গোটেইখিনি ভিডিঅ' চাওক ভালকৈ মোৰ যোনটো প্ৰব্লেমটো হৈছিল মানে টাইপ চি পৰ্টটোৰ মই মানে টাইপ চি পৰ্টটোৰ প্ৰব্লেম পাইছিলোঁ তো সেইটোৰ কাৰণে কমপ্লিট আধা মানে কমপ্লিট বৰ্ডখন এইখন বৰ্ড কমপ্লিট মাদাৰ বৰ্ড চেঞ্জ কৰি দিব ভাবিছিলোঁ কি কৰিব অনলি পৰ্টটো চেঞ্জ কৰি কিনে নতুন পৰ্ট এটা লগাই দিব কিন্তু তেনেকুৱা নহয় মানে এক্সপেক্টেশ্যনতকৈ বেছি এইচ পি এ কামটো কৰিলে ডাইৰেক্ট মাদাৰ বৰ্ড বেলেগ দি দিছে আৰু ইয়াতে মানে কি চাওক এইটো ভইচ অভাৰ কৰি আছোঁ বাৰু এই যে কিবা এটা পিন্ধি আছে এইটোৰ কথা কাৰণে সুধি লওঁ দাদাই ক'ব আপুনি নিজে চাই লওক এণ্টিষ্টেটিক বেল এণ্টিষ্টেটিক বেলটো কি কৰে এইটো তোমাৰ হিউমেন বডি ৰেজিষ্টেঞ্চ পাৱাৰটো ডিছচাৰ্জ কৰে মানে কিবা বোলে হিউমেন বডিত বোলে কিবা এটা পাৱাৰ থাকে কিবা এটা নিজৰ ভল্টেজ থাকে সেই ভল্টেজটো বোলে লেপটপৰ ভিতৰৰ মাদাৰ বৰ্ডত লাগিলে লেপটপটো ডেডো হৈ যাব পাৰে তেনেকুৱা তো কি কৰে আৰ্থিঙেদি মানে কি এই চাওক লগাই লৈছে ইয়াতে নিজৰ দেহাৰ মানে গাৰ যোনটো ভল্টেজ থাকে সেইটো ডিছচাৰ্জ কৰি লয় তাৰপিছতহে কাম কৰে আৰু আপোনালোকে দেখা পায় লেপটপৰ বাহিৰৰ দুনিয়া এতিয়া লেপটপৰ ভিতৰৰ দুনিয়াখন চাওক কেনেকুৱা অলপ বেলেগে জাল মকৰা জাল নিচিনা আৰু এইটো কি ফেন ন CPU কুলিং ফেন এইখনে জুকে ঘূৰি থাকে গেম খেলি থাকিলে নে এভৰি লেপটপত প্ৰব্লেমটো আহে ন 11ত বেছি আহে 11 আপডেট কৰাৰ পিছত আচ্ছা 11 আপডেট কৰাৰ পিছত বোলে এনেকুৱা হয় যদি এনেকুৱা কিবা প্ৰব্লেম হয় আৰু মাদাৰ বৰ্ডটো চেঞ্জ কৰি দিয়ে তেতিয়া বোলে কিবা বিট লকাৰ নেকি বিট লকাৰ ন সেইটো এটা বস্তু মানে লক কৰি দিয়ে অপাৰেটিং চিষ্টেমটোক লক কৰি দিয়ে যেন মানে এক্সেছ কৰিব নোৱাৰে মানে লেপটপটো বোলে এনেকুৱা ভাবে যে এইটো মোৰ মাদাৰ বৰ্ডে নহয় মই যোনখন মাদাৰ বৰ্ডত কাম কৰি আছিলোঁ মানে ধৰক আপুনি SSDত থৈছে অপাৰেটিং চিষ্টেমটো যেতিয়া এইখন মাদাৰ বৰ্ড চেঞ্জ হৈ বেলেগ এখন মাদাৰ বৰ্ডত গুচি যাব তেতিয়া মানে সি গম পাই যাব যে এইখন মোৰ মাদাৰ বৰ্ডখন নহয় আগতে যে মই কাম কৰি আছিলোঁ তো তেনেকৈ মানে লক কৰি দিয়ে মানে নিজৰ মালিকৰ নহয় বুলি ভাবে টেকন'লজি মাইক্ৰ'ছফ্ট আচৰিত দামটো ক'ব নোৱাৰিম মানে কাষ্টমাৰৰ কাৰণেতো ফ্ৰীত আহে তো আচ্ছা এনে দাম হ'ব এখন মাদাৰ বৰ্ডৰ ন বহুত দাম হ'ব গেমিং লেপটপটোৰ দাম বহুত না গেমিং লেপটপ বহুত হ'ব কিন্তু HP এ ফ্ৰীতে দি দিয়ে ৱাৰেণ্টিৰ আণ্ডাৰত আৰু এইটোৱে ৰেম মোৰ দুখন ৰেম আছে ইয়াতে তলত আছিল ন এইটো ওপৰত আছিল মানে তুমি এটা এক্সট্ৰাকৈ লগাইছা যে এটা এক্সট্ৰাকৈ ওপৰতো নে তলতটো কোনোবা এটা এক্সট্ৰা লগোৱা গৈছে আৰু এইখন নতুন বৰ্ডখন ন HP ৰ পৰা তো প্ৰথমবাৰৰ কাৰণে GPU দেখিছোঁ এইটো NVIDIA GPU আৰু এইটো হ'ল আপোনাৰ AMD ৰ প্ৰচেছৰ ৰাইজেনৰ প্ৰথমবাৰৰ কাৰণে GPU দেখিলোঁ দে আগতে কেতিয়াও GPU দেখি পোৱা নাছিলোঁ CPU দেখিছোঁ যদিও GPUটো অলপ বেলেগ বস্তু আৰু ডেস্কটপৰ GPU বিলাকত বহুত ভিতৰত থাকে এখন ডাঙৰ ডিস্ক নিচিনাই থাকে ফাৰ্ষ্ট টাইম দেখিলোঁ চ' আজি এইখন বহি গ'ল ইমান দিনে এইখন চলাই আছিলোঁ এইখনক বাই দিম টাটা দিম আৰু এইখন নতুন ষ্টাৰ্ট দিম আৰু চব প্ৰব্লেম নিদিলে হয় আৰু এইখনত যেনেকুৱা মানে টাইপ চি পৰ্টৰ প্ৰব্লেম আছে এতিয়া বস্তুখিনি আৰু ৰিএছেম্বল কৰি আছে আৰু ময়ো প্ৰথমবাৰৰ কাৰণে নিজৰ লেপটপটোৰ মানে এছেম্বলি দেখা পালোঁ কমপ্লিট এছেম্বল কৰা ভিডিঅ'টো হৈ গ'ল একেলগে ভালে হ'ল একেলগে বস্তুও পাই গ'লোঁ ভিডিঅ'ও হৈ গ'ল চবখিনি ফ্ৰীতে হৈ গ'ল আৰু গাইছ এটা বস্তু কৰিছোঁ কিবা ৰিলছত দেখি অলপমান কৰিছোঁ ট্ৰাই কৰিছোঁ হোৱা নাই বাকীখিনি তোলা তাতে আছে আৰু এক্সট্ৰা তোলা সেইখিনি লগাব লাগিব অলপ আৰু ৰিলছে বনাব লাগিব আৰু এইটো হিট চিং বাপৰে ৱেইট আছে চোন ৱেইট আছে কপাৰৰ ন এইটো কমপ্লিট কপাৰ ইয়াতে হেৰি হৈ কিনে ইয়াতে আহে তাৰপিছত ইয়াৰ পৰা আৰু ফেনৰ দ্বাৰা ওলাই দিয়ে গৰম বতাহ টেকন'লজি গেমিং লেপটপৰ থাৰ্মেল পেষ্টটো লগালে ন চিলিকন পেষ্ট এইটো থাৰ্মেল পেড এইখিনি থাৰ্মেল পেড এইখিনি চিলিকন পেষ্ট আচ্ছা ইয়াৰ পৰা গৰমটো মানে হেৰি কৰি দিব অবজাৰ্ভ কৰে এইটো বস্তু হিট চিংকৰ কাৰণে আৰু আপোনালোকে এটা বস্তু দেখাওঁ আপোনালোকেতো হাইয়েষ্ট বেছি সময় আপোনালোকে ৱাইফাই যেনেকুৱা মোৰ এটা ৰাউটাৰ আছে চাব পাৰে তাতে ৰাউটাৰ তেনেকুৱা এতিয়া আপোনালোকে ৱাইফাই ইউজ কৰি থাকে আপোনালোকে ঘৰত হটস্পট লয় তাৰে পৰা ৱাইফাই লয় কিবা লয় কিন্তু
ৱাইফাইটো লেপটপত কাম কেনেকৈ কৰে মানে কি বস্তু দিয়ে সেইটো চাওক এইটো বস্তু চাওক চাই লওক এই অকণমান বস্তুটো লেপটপৰ ভিতৰত থাকে আৰু এইটোৰ কাৰণে আপোনাৰ ইণ্টাৰনেট চলে ৱাইফাই থ্ৰু ৱায়াৰলেছলি মানে ৱায়াৰলেছ যিকোনো কানেকশ্যন ন ব্লুটুথো আছে ব্লুটুথ আৰু ৱাইফাই দুটা আছে ভাবি চাওক ইমান অকণমান বস্তুটোৰ কাৰণে আমি গোটেই ৱৰ্ল্ড এক্সেছ কৰি আছোঁ বেলেগেই আৰু টেকন'লজি লেপটপটো যে ইমান দেৰি চলে বেটেৰীটো চাওক একদম শ্লিম একদম একোৱেই নাই বেটেৰীটোত কিন্তু কিমান দেৰি চলাই ৰাখিব পাৰে আৰু ভাগ্য ভাল যে একো লক নহ'ল মোৰ হ'ব পাৰে এতিয়ালৈ কনফাৰ্ম পিছতো হৈ যাব পাৰে নেকি অলপ দেৰি ৰখা দিয়া এতিয়া নেক্সট ভিডিঅ'টো এনেকৈ শেষ কৰিব লাগিব বুলি ভবা নাছিলোঁ কি হ'ল চাব মোৰ মাদাৰ বৰ্ড ওলোৱাৰ পিছতো একো নহ'ল লেপটপে হৈ থাকিল মানে যেনেকুৱা প্ৰব্লেম আছিল তাৰপিছত সিহঁতে কি কৰিলে উইণ্ড'জ মাৰিলে উইণ্ড'জ মাৰাৰ পিছত চব উৰি গ'ল উৰি যোৱাৰ পিছত কি হ'ল মই ড্ৰাইভাৰ আপডেট কৰিব গ'লোঁ আনথৰাইজ এপ্লিকেশ্যনৰ পৰা থাৰ্ড পাৰ্টি এপ লেপটপ শেষ হৈ গ'ল ৰেনচমৱেৰ এটেকেদি লেপটপ শেষ হৈ চব ডাটা হেৰি হৈ গৈছিল একো নাপালোঁৱেই আৰু লেপটপটোত একোৱে নাই চব নতুন গেম চেম ইনষ্টল কৰিছোঁ তাৰপিছত কি হ'ল তাতে লৈ গ'লোঁ সিহঁতৰ হেৰিত সিহঁতে আৰু কিবা কিবি ট্ৰাই কৰিলে তাৰপিছত ৰিজলিউশ্যন এটা পালে কি হ'ল যে কি কয় এইটো মানে আইফোন কাম কৰিছোঁ এইটো মুডটো কাম নকৰিলে বাদ দিয়ক আৰু বাদে দিছোঁ আৰু বৰ এনেই গ'ল চব আৰু মানে তাৰপিছত আৰু গেম চেম ভৰাই এতিয়া এনেকৈ আছোঁ চ' জাষ্ট দেখালোঁ আপোনালোক কেনেকৈ কি কৰি কি নকৰি মানে বস্তুটো ঠিক কৰিব আহে ছাৰ্ভিচে এটলিষ্ট ঘৰলৈকে আহিছে ঠিক কৰিব 40,000 মানুহৰ এখন বৰ্ড লৈ এইটো এটা বহুত হেৰি কথা ত' ভিডিঅ' পোৱা নোপোৱাৰ লগত এটা কথা কওঁ যে মেট্ৰিকৰ কেইদিন নাপাব এপ্ৰিলৰ পৰা ধামাকা ভ্লগছ আহি আছে চাই থাকক বহুত প্লেনিং বনাইছোঁ জাষ্ট সেইটোৱে কওঁ ৰাইড প্লেনিং আছে বাইক ৰাইড প্লেনিং আছে তাৰপিছত দূৰতো যোৱা কথা আছে ক'ত যাম এইবিলাক পিছত হ'ব এতিয়ালৈকে বাই টেক কেয়াৰ আৰু জয় এখন